সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু আজি হৈছে ফোর্থ ছেটাৰডে সো মই ফাললৈ ওলাই যাও কাম এটা আছে বিকিৰ অলৰেডি ওলাই গৈছিল দুখুসমান গৈছিল কিন্তু হে যে দুলিয়াজনৰ ছালিজনীৰ ব্লগটো যে দেখিছিলে ফেন্সিত তাই এটা আৰু এটা কামৰিত হৈছে অলৰেডি তো হেতু কামৰি নহল তাই হান্তি আৰু এটা কামৰিত হৈছিলে মোৰ এড্ৰেছত তাই কিবা এটা ডিটি ডিচি বস্তু পঠিয়াইছিলে তাকে আহিলে মই আকৌ উঠি আহিলোঁ আকৌ লৈ গ'লোঁ মোক ইমান কামোৰ দিয়া ন মোৰ বন্ধুখিনি মানে মই ফুপাই আছোঁ দেখিছেনে এতিয়া বিকিটো ওলাই গৈছিলে যিহেতু চ' বিকি ৰখিয়ে আছে আকৌ মই উঠি আহি বস্তুটো ৰুমত থলোঁ যিহেতু লৈ যাব নোৱাৰোঁ বেগটো মই অকণমানি সেইটো কাৰণে বস্তুটো ৰুমত থলোঁ তাৰপৰা এতিয়া মই আকৌ ওলাই গৈছোঁ আমি আজি যাম এখন বহুত ধুনীয়া পাৰ্লাৰলৈ সেইখন চাগে আপোনালোকে বহুতে দেখিছে কাৰণ বহুত বেছি ফেমাছ হয় ফেচবুকত পেজ আছে মানে এথেনিয়ান নে চামথিং শুনিছে চাগে বহুতে গুৱাহাটী কিন্তু অভিয়াছলি শুনিছে চ' তালৈকে যাম মই দেখুৱাম বাৰু চ' ইয়া ব'লক দোকান এখনত ৰৈ আছে ৰৈ পেলাই ক'ত ক'ত বুলি ফোন কৰি আছে মই এইখিনিৰ পৰা উভতি গৈছিলোঁ বেষ্টটোৰ লগত আজি দিনটো ছয় পাঁচ ঘণ্টা সাত ঘণ্টা তাইৰ লগত থাকিব লাগিব আৰু ফাহানাৰ কাৰণে মাথা মাৰি আছোঁ এইটো কাৰণে মই আজি ইমান হাই ইমান টাইম এইটোৰ কাৰণে মই আজি ৰিজাৰ্ভ থাকিব লাগিব তাৰপিছত ফাহানাৰ কাৰণে এইখন তাৰপিছত মোৰ আৰু কাম আছে তাকো ৰাইজৰে কাম চ' মোক ন এজন বন্ধুৱে মই যেতিয়া তাক এইবোৰ কওঁ মানে সি মোক কয় তুমি ট্ৰেভেল এজেঞ্চি আৰু এটা সৰু সুৰা তুমি টুৰিষ্ট গাইড টুৰ গাইড তুমি গাঁৱলীয়া বেংক হয়েই আৰু মই ফিল কৰিছোঁ মই কাষ্টমাৰ কেয়াৰ ছাৰ্ভিচতে কৰোঁ মানে সৰু সুৰা বেতন নিদিয়ে মই বেতন দিবিনে দেখিছে দম দিয়ে মোক বিকিয়ে অলৰেডি লৈ থৈছিলে পাৰ্লাৰৰ পৰা বুকিং চ' অলৰেডি তাইলৈ ফোন আহিলেই সেইটো কাৰণে তাইৰ দেৰি হৈছে কৈ আছে চ' সেইখনত গৈ পোৱা নাই বিচাৰিব আছে পিছে পিছে মানুহ আহিছে মোৰ লাজ লাগিছে আৰু গৈয়েতো আছোঁ মই ইয়াতকৈ বেছি মোৰ ভৰি নচলে বেচিলোঁ তুমি ওখ মানুহ তোমাৰ চলে মোৰ নচলে হাৰামী চাওক না ইমান আচ্ছা ইমান কম্প্ৰমাইজ কৰাৰ পিছতো তুমি জোৰত আহিবানে বোলে আৰে মোৰ ইয়াতকৈ বেছি নচলে আৰু মই গোটেইখিনি সমস্ত শক্তিৰে মই আহিছোঁ চাওঁ দেখুৱা তোমাক তোমাৰ তুমি এবাৰ দেখুৱা না নিজকে অলপ পিছত যে নতুন লোক আহিব আমি বহিলোঁ কোনোমতে বাছখন ধৰিছোঁহি আৰু অ' গড আৰু কিবা কিবি ইম্পৰ্টেণ্ট বস্তু এটা মই কেৰি কৰিব লগা আছিলে আই ফৰগট সিহঁতে কি হ'ব মোৰ যে জীৱন ভিডিঅ' এটাও এডিট কৰিবলগীয়া আছিলে আৰু এয়া কমাৰ্চৰ সন্মুখত মানে ৰাজগড়ত নামি দিলোঁ এইবোৰ বহুত মেমৰেবল জেগা পঢ়া দিনৰ পৰা সি চ' গৈ আছোঁ এথেনিয়ান নেক্সা শ্ব'ৰুম পালোঁ কমাৰ্চৰ পৰা অলপমান আগুৱাই আহি পেলাই এণ্ড দিছ ইজ এফ বি বি এইখন হৈছে এথেনিয়ান আচ্ছা এথেনিয়ান অ'কে অ'কে মই এফ বি বিত কেতিয়াও সোমোৱা নাই দেই আই থিংক চ' এথেনিয়ান অ' ৱাও ইমান ধুনীয়া লাগিছে ন এইখন অ' বেছ ইমান ভাল লাগিছে এইখন এইটো কৰিবা তোৰ কোন চা কৰিগা লৰিয়েল চ' ইয়া এথেনিয়ান পাই গ'লো ৱাও চ' প্ৰিটি চ' বিউটিফুল হাই এণ্ড ইট ৱাজ দ্য ইণ্টেৰিয়াৰ আজি মই ফাৰ্ষ্ট টাইম আহিছোঁ এফ বিতে বহুত দেখিছোঁ বাৰু চ' এতিয়া সকলো ফাইনেল হ'ল এতিয়া আমি ষ্ট্ৰেইটনিং ষ্টাৰ্ট কৰিম নাই ঠিকে আছে মোকতো দীঘল হ'ব আৰু এই দেখিলে মন্তি মিলা হে পিনিকো এইটোৱে মোক ফোন কৰিছে বেবছলো সৰু বেগটোত তামোল আছে দুখন এখন তুমি খোৱা এখন মই খাওঁ লল ডাঙৰখন মই খাম সৰুখন তাইক দিম প্ৰথমতে ভাবিছিলোঁ মই তাইক থৈ পেলাই গুচি আহিম কিন্তু তাতে ৰৈ দিলোঁ ধুনীয়াকৈ ভাবিছিলোঁ এডিট কৰোঁ বাট এডিট কৰিবও নহ'ল আৰু চাওক এটা বেবীয়ে কেনেকৈ চুলি কাটিব আহিছে এই কাৰখন সেইটো কাৰণেই ৰখা হয় যিহেতু বেবীবিলাকে ডিষ্টাৰ্ব কৰে ন চ' তাতে উঠি এণ্টাৰটেইনমেণ্ট কৰে আৰু এইবোৰ বাচ্চা দেখিলে মোৰ বহুত ভাল লাগে আই লাভ কিডছ আৰু গুলুলে বহুত মনত পৰে আৰু মই ৰখি আছোঁ আৰু এনেকৈ 2000 years later
সেই পুৱাৰ পৰা সন্ধিয়া হৈ গ'ল, মই ৰৈয়ে থাকিলোঁ যিহেতু চানমাৰিটো গণেশগুৰি অকণমান দূৰ হৈ যাইছোঁ, মই নগ'লোঁ আৰু চাওক না, মোৰ ভোকো লাগিছে আৰু কি কৰিব, এদিনেই বন্ধ পাওঁ তাকো ইমান খটুৱাই মোক চাওক না। মই মানে ছ'চিয়েল ছাৰ্ভিচতে জইন কৰিছোঁ আৰু সঁচাকৈ কৈছোঁ বহুত বৰ হৈছোঁ মই, তথাপি ৰৈ আছোঁ আৰু, এতিয়া হ'বই আৰু হ'লেই আৰু যাম আৰু। মা বেচলোঁ ৰাণী, আৰু আছে নেকি কিবা বাকী? লালবা অ লালবা ঠিকে আছে ন? কি বুজা নাই? অ মাই গড, ফাইনেলি ডান। লুক গাইজ, ষ্টেজ শ্ব এটা গৈ আছে, ষ্টেজ শ্ব। ষ্টেজ শ্ব ৰাণী, ভেৰি ৰাণী, অলৱেজ মই বেষ্ট ৰাণীটো ষ্টেজ শ্ব ৰাণী গাম এতিয়া। মই যদি তোমাৰ ফাৰ্ষ্ট ক্লাছৰ দিনা আহিলোঁ হয়, চিধাই থুপকা গৈ কিবা খালোঁ হয়, চুলি কাটি দিলে বেষ্ট ৰাণী, চুলি কাটি দিলে। এনেইতো তোমাৰ একদম ৱেষ্ট লাইন পাৰ হৈ গ'ল, হ'লে দৰকাৰ নাই দিয়া, ইমান দীঘল মেইনটেইন কৰিব নোৱাৰে। এনেই তাই বাথৰুমত সোমালে মূৰ ধোৱাৰ দিনাখন এক ঘণ্টাৰ আগত নোলাই হৈছে আৰু। আমি আহি পালোঁ, আমি মানে মই এইবোৰ বজাৰ কৰি আনিলোঁ ৰাইজক, মই আগত তুমি কাপোৰ চাপোৰ চেঞ্জ কৰা কেনেবাকৈ, মই এইবোৰ বজাৰ কৰি আনিছোঁ ৰাইজক আগতে আহিব দিছোঁ। আৰু আহি পেলাই মই অথনি মানে হাৰবেৰিমে তাই এনেকৈ থৈ গৈছোঁ মানে হা, আহি দেখিছোঁ এইটো ফ্লিপকাৰ্টৰ দেখোন, আৰু তাই কৈছিলে ডকুমেণ্টছ এইটোচোন কাপোৰ কেনেবাকৈ মোক মিয়ানীয়ে কিবা ছাৰপ্ৰাইজ দিছে নেকি, আৰু বাৰে বাৰে কৈছে খুলিছা কি হয়, মই খুলি যাওঁ খালে হ'ব, তোমাৰ দিলে মোৰো হ'ব। দুদিন কেনেকে ভাত খাব গাই কাপোৰ ডকুমেণ্টছ বুলি ভাবিছোঁ। মই ইমান বদনাম গাই আছিলোঁ তাইক, আৰু ক্লিপত যদি বদনাম গোৱা নাই বাট তাইক মই ইমানেই কিবা এটা কৰা একো নাই বাট মই তাইক ইমানেই গালি পাৰিছোঁ, ইমানেই গালি পাৰিছোঁ যে তই কিমান কামোৰ দিয় মোক, তই অমুক কৰ, তমুক কৰ, তমুক কৰ। তাই আহোঁতে ফেঞ্চিত আহোঁতে তাই মোক বহুত কিবা ল'বলৈ কৈছে, মই কিয় ল'ম মানে, মই তাইতো পইচা পাতি মানে কি আৰু, অবভিয়াছলি পইচা পাতি আছে কিন্তু তাইতো নিজৰ নহয় ন, দেউতাকৰহে, আৰু সেইটো কাৰণে তাই এয়া আৰু দিছে ফ্লিপকাৰ্টৰে বস্তু হয়নে বাৰু এইটো, নে ফ্লিপকাৰ্টৰ পেপাৰ? ফ্লিপকাৰ্টৰে হয়, যদি ফ্লিপকাৰ্টৰে হয় তাই ফ্লিপকাৰ্টত ডাইৰেক্ট পঠিয়াই দিওঁ। আকৌ ডিটি ৰিচিপ্ট কেলে, ময়ো এবাৰ এনেকৈ উস্তাদি মাৰি মানে ছাৰপ্ৰাইজ দিয়া উস্তাদি মাৰি পেলাই মিণ্টাৰ পৰা লৈ ডিটি ৰিচিপ্ট দিছিলোঁ, তেতিয়া 200 টকা গৈছে। আই এম স্পীচলেছ মানে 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 মই ফ্ৰেণ্ডৰ পৰাও এনেকুৱা ছাৰপ্ৰাইজ পাওঁ, চাওক না। লাকি ফ্ৰেণ্ড মানে এইটো পিন্ধিলো, ইমান বেছি ধুনীয়া, এণ্ড মোৰ এনেকুৱা কালাৰৰ কাপোৰ নাছিলে, এণ্ড আই এম ব্লাছিং ইন দিছ কালাৰ ৰাইট, মোৰ এনেকুৱা কালাৰৰ কাপোৰ নাছিলে কিন্তু আই লাভ দিছ কালাৰ, মই ভাল পাওঁ। আৰু হোৱাইটটো মোৰ অল টাইম ফেভৰেট, হোৱাইট কণ্ট্ৰাষ্ট, কটন হয়, বহুত ধুনীয়া হয়। অফ মই মানে বুজি পোৱা নাই মই কেনেকৈ
পতা নাই মই কিয়া বলু মানে রিয়েলি সচ অ্যামেজিং ফ্রেন্ড আই হ্যাভ ফসাকে মো লাইফত বহুত ভাল মোক ভাল পোয়া বন্ধু মই পাইছো মই কেনেকুয়া সারপ্রাইজ সাকসুন মই এনেকুয়া নহয় যে মই এটো বস্তু দেখি ভিডিওটো স্টার্ট কইলু এনেকুয়া নহয় যে মই ভিডিওটো কৰিয়ে আছিলু তার মাঝতে মই আহি সারপ্রাইজ পালো মই এটো এটো আহি পেলাই ললু লৈ আকো গলু গৈ আহি পেলাই দেখিলো মানে আই এম রিয়েলি ব্লেসড এনেই পিন্ধি লৈছো আৰু চিলাব লাগিব তথাপি তাই চাগে এছে দিছে আদারওয়াইজ আৰু হল হলে মোৰ তাত এছো নহয় আৰু ইয়েৰিংছটো এইটো চাওকচোন মাই গুডনেছ কুকুৰ আই লাভ ইউ এতিয়া মই তাইক মেছেজ দিছে কৈছে হ'ব ইমান ইম'চনেল দেখাব নালাগে মইতো কেনেও বেয়া পাওঁ তই কুকুৰে হয় হেন টেন কিবা কিবি বকি আছে ডোণ্ট মাইণ্ড বাট ওৱান অফ দ্য বেষ্ট চাৰপ্ৰাইজ ইন মাই লাইফ মনত থাকিব আৰু আই লাভ ইউ কুকুৰ হি এইটো ধুনীয়াকৈ কৈছে যে হেৰি গেদিৰ নিচিনাকৈ পিন্ধিবি বুলি কৈছে ভাল মতে এইটো নামাতে কৈছে গেদিৰ নিচিনাকৈ পিন্ধিবি আৰু চূৰ্ণী নল'বি শিকাইছে তোতকৈ মই বেছি ভালকৈ জানো অ'কে ড্ৰেছিং চেঞ্চ অ'কে চ' এনেকৈ যাবলৈ কৈছে কৈছে গেদিৰ নিচিনাকৈ যাবি আৰু এনেকৈ বুলি কৈছে লাভ ইউ হি থ্ৰী ডেইজ লেটাৰ আহা না ये हम ऑफिस से बाहर बाहर आए हैं किनी का बर्थडे हाय तो कुछ जाना ही ओ वैसे देखो नहीं क्या हमारा बेबसर सुली साउ ओप्स ओप्स देखे से गाइस और सुली गाइस तो वैसे लाई हूं मैं से मोर क्या हुआ नहीं मोर माथा तो बेया है और भान के खबर कोई लो तब से मैं मैसेज कर यस ओ सॉरी ब्लॉग बनेस আৰু আমাৰ ভিনদেউ বাৰ্থডে বাৰ্থডেলৈ যাম বাৰু যদি যাব পাৰোঁ মই ব্লগ বনাম আৰু ইয়াতে ক'ৰবাত ফটো ফ্ৰেম নে কিবা বনাব আহিছোঁ আৰু মই গম নাপাওঁ এখন এখন ফটো চিলেক্ট কৰি আছোঁ মোৰ মাথা গৰম হৈ আছে গাইজ চাই আমি ক'ত খাম ভাবি পোৱা নাই খাইছিলোঁ চাগে আমি চিকেন হাক্কা নুডলছ 90 চিকেন স্পেচিয়েল নুডলছ এক প্লেট খাওঁ দাদা খোৱাবা নেকি তুমি মোৰ চেলাৰী সোমোৱা নাই ন মোৰ দুখ মোৰ মানে কেতিয়াও একো কাম মানে খাতিৰে পূৰণ নহয় মোৰ পেন কাৰ্ডৰ নাম আৰু আৰু ফুটাই দিয়ে মানে ৰিয়েল নামৰ লগত পেনৰ এটা স্পেলিঙৰ এটা লেটাৰ ভুল হৈ আছিলে আৰু যাৰ বাবে ভুল হৈছিলে তেখেত মোৰ লাইফত এক্সিষ্টে নকৰে কিন্তু ভেজালটো থাকি গ'ল চ' কি হ'ল মোৰ বহুত প্ৰব্লেম দিয়ে মানে অফিচিয়েল টাইমত মই এফিডেভিট উলিয়ালোগৈ সেইদিনাখন কোৰ্টত গৈ পেলাই আৰু দুখীয়া কষ্ট এতিয়া খাবলৈ আহিছোঁ সুখ পালেও খাওঁ দুখ পালেও খাওঁ মইনো ইজিলি একো বস্তুৱেই নাপাওঁ মোৰ চবতে প্ৰব্লেম থাকে মই মানে ইজিলি একোৱে পাই পোৱা নাই আজিলৈকে হাৱাতে চখতে একো পোৱা নাই চব কষ্ট কৰি পাওঁ ইভেন মই লছত থাকোঁ এভৰি টাইম মোৰ লছ হয় মোক মানুহে ঠগে মোৰ মানুহে পইচা লৈ ঘূৰাই নিদিয়ে হেন দেন মোক মোৰ মুঠতে বহুত স্কেম লাইফত মোক ঠগে মুঝে মেৰে চে পেচা লৈকে নেই দেতে মেৰে ফিলিংছ কি চাথ খেলতে হে তাৰপিছত ফৰ গ্ৰেণ্টেড তাৰপিছত হেল্প খোজে অ'কে বাই মই কৈছোঁ জলা চাটনি বেছিকৈ দিয়ক গোটেইটো দি থৈ গৈছে দুপৰীয়া খাইছিলোঁ বিৰিয়ানী এতিয়া খাইছোঁ চাওমিন মানে মই মেইন ক'ত খাইছা এইবিলাক আমাৰ যোগান ধৰি আছে আমাৰ যোগাৰ চোগাৰ চব বেপচলু কৰে বেপচলু হৈছে মেনেজাৰ তাই তাতে পইচা থাকে তাইয়ে বজাৰ কৰে মই জাষ্ট পিছে পিছে ঘূৰি ফুৰোঁ ব্লগ বনাই বনাই লালবাইয়ে ফলমি বুলি কৈছে আৰু মোৰ যে জীৱন মোৰ বহুত দুখ সাংঘাতিক দুখ মোৰ জীৱনত হাই গাইজ মাত্ৰ আহি পালোঁ 7:30 হৈ গ'ল আজি কাৰণ মই আহি থাকোঁতে বিক্ৰী ওলাই ঐ চুপ কৰা এনেই মোৰ মাথা চাথা বেয়া হৈ আছে গোটেই মানুহে জ্বলাই গ'লে মই পোৱা নাই কি আছিলে দেৰি হৈ গ'ল বহুত আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰোঁ আশা কৰোঁ সকলো ভালেই আছে চ' আজিলৈকে ভিডিঅ'টো এইখিনিতে এৰিছোঁ প্লিজ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল